শুদ্ধি হ'ব। ভাষণ দিলে মই এঘণ্টা দুঘণ্টাও কৈ থাকিব পাৰোঁ, জনাসকলে জানে নহয়নে? মাননীয় সভাপতি মহোদয়, আমাৰ সমল ব্যক্তি ডক্টৰ আমাৰ মনীষা বড়ো বাইদেউ, ইংৰাজীত বৰ চোকা মানুহ দেই। তোমালোকে ইংৰাজী ভাষাটো টান বুলি ভাবা যে আজি তোমালোকৰ সেইখিনি মনৰ কৰিব। আৰু আমাৰ মাজত কেইবাজনো আছে, আমাৰ ঘৰত আমাৰ প্ৰধান শিক্ষক গোহাঁই বা আমাৰ কবিতা, এনেকৈ গোটেইকেইজনকে মই আমাৰ প্ৰধান শিক্ষক দুইজন আৰু উপস্থিত সাংবাদিক বন্ধুসকল, আমাৰ ইউটিউব চেনেলৰো আছে, বৰুৱা বিৰোধ বৰুৱা ধৰক সেনেকুৱাই ফোনে মাৰি আছিলে বোলে আহি। গম পাইছানে? প্ৰথম কোনেও কাকো মোক নকবা, নিজৰ বয়সটো লিখা। মই কৈ দিম যে এই ফটক উত্তৰ দিব পাৰিব, তাকে মই বয়সটো কৈ দিম। সনা লীলাৱতী যেনেকে কৈ দিব পাৰে অংকত, মই কৈ দিম। এতিয়া তোমালোকৰ বয়সটো কেনেকে কৰিব এটা অলপ নিয়ম আছে। কথা পাতিলে কিন্তু মই নকৰোঁ, মেট্ৰিকটো মানে বেয়া